निश्चयको चौदिघा आसलते बानर जी विभीषिका और यह मुहूर्त मैं उपस्थित आसो बोकाहाटर जी जुगनियात उपस्थित आसो और इतिम्य समग्र जुगनिया अंचल आसलते बानत प्लावित और यह खूब दुखलगा खबर जो এইখন গাঁৱৰে এগৰাকী মহিলাৰ আজি কিছুদিনৰ আগতে মৃত্যু হৈছিল আৰু মৃত্যু হোৱাৰ পিছত যি আমাৰ যি অসমীয়া সমাজত যি ৰীতি নীতি যি পৰম্পৰাই তেওঁ যি আদ্য সাদ্য আয়োজন কৰিব লাগে সেই আদ্য সাদ্য কিন্তু এতিয়া যিখন ঘৰত আচলতে কৰিব লাগিছিল কিন্তু সেইখন ঘৰত এতিয়া কৰিব নোৱাৰিছে কিয়নো যিহেতু চৌদিশে এতিয়া কেৱল বানপানী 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 আৰু ইতিমধ্যে তেওঁলোকে যি মহিলা মৃত মহিলাগৰাকী যি আদ্য সাদ্য সেই আদ্য সাদ্য আচলতে এই যি মাথাউৰি আছে যুগনীয়া যি মাথাউৰি সেই মাথাউৰিৰ ওপৰতে এনেদৰে তেওঁলোকে কৰিব পৰা পৰিলক্ষিত হৈছে মই যিগৰ লোকৰ আচলতে যিগৰাকী মৃত্যু হৈছে তেওঁৰ বাইক আছে বা তেওঁৰ পৰা জানিব পাৰিছে পোৱা হৈছে অন্ধ আজি 4 বছৰমান হ'ল অন্ধ হৈ আছিলে তাৰপৰা এতিয়া দাঙি তুলি নিয়াৰ কথা আজি 10 দিনৰ আগতে তেওঁ ঢুকালে এতিয়াতো আমাৰতো এতিয়া উপায় নাই আমাৰ অসমীয়া নীতি নিয়মে ইয়াতেইটো কৰিব লাগিব তাকে ইয়াতে দহা কৰ্মটো কৰি পিছত কাজৰ কৰ্মটো কেনেকৈ কৰা হ'ব আৰু সৈতে কৰিব লাগিব যেনে যথেষ্ট অসুবিধা সন্মুখীন যথেষ্ট অসুবিধা সন্মুখীন গাঁৱৰ যিসকল ৰাইজ আছে তেওঁলোকো আচলতে আহিব পৰা নাই তেওঁলোকৰ ঘৰ তেওঁবিলাকো আহিব পৰা নাই সৰিয়া পানী তলত চব তেওঁবিলাকো আহিব পৰা নাই এতিয়া উপায়টো নাই এই যে মানে যেনে তেনে ইয়াতে কৰিব লাগিব হয় নিশ্চয়কৈ আচলতে এনেদৰে খুব লগাচবি যিখন ঘৰত আচলতে মাংগলিক যি ৰীতি নীতি তেওঁলোকৰ যি সকাম সেই সকাম আচলতে পাতিব লাগিছে বুলি তেওঁলোকক আজি পাতিব পৰা নাই আৰু যিসমূহ গাঁৱৰ যি আছে লোক আছে সেইসমূহ ইতিমধ্যে কিন্তু তেওঁলোকৰ যি সকাম সেই সকামত আহিব পৰা নাই কিয়নো সকলোৰে এতিয়া ঘৰত পানী চৌদিশে এতিয়া পানী কিন্তু পানীৰ মাজত আচলতে থকাৰ বাবে তেওঁলোক এই মৃতকৰ ঘৰখনলৈ আহিব পৰা নাই আৰু ইতিমধ্যে এই মাথাউৰিৰ ওপৰতে এই মাথাউৰিৰ ওপৰতে তেওঁলোকে ইতিমধ্যে যি অসমীয়া সমাজৰ যি পৰম্পৰা যি পৰম্পৰা মতে তেওঁলোকে যি পুৰোহিতে পুৰোহিতে তেওঁলোকৰ যি দহা যি কাজ কৰ্ম সেই আছে সেইসমূহ সম্পাদন কৰিব আৰু সঁচাকৈ এক দুখ লগা কথা এই ক্ষেত্ৰত ক'ব লাগিব কিয়নো মাথাউৰিৰ ওপৰত আচলতে এনেদৰে তেওঁলোকে এই যি দহা কৰ্ম সেই দহা কৰ্ম কৰিব লাগিব